নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি শিকিম প্ৰিপজিশন চেঞ্জ আৰু ফৰ প্ৰিপজিশন চেঞ্জ আৰু ফৰ আমি কেনে ধৰণে ব্যৱহাৰ কৰিম কোনবোৰ বাক্যত ব্যৱহাৰ কৰিম আপোনালোকে যদি এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকে আপোনালোকে ডেফিনেটলি জানিব পাৰিব প্ৰিপজিশন চেঞ্জ আৰু প্ৰিপজিশন ফৰ আমি কোনবোৰ বাক্যত কেনে ধৰণে ব্যৱহাৰ কৰিম কোনবোৰ টাইম ফ্ৰেমৰ বাবে আমি চেঞ্জ ইউজ কৰিম কোনবোৰ টাইম ফ্ৰেমৰ বাবে আমি ফৰ ইউজ কৰিম সকলোখিনি আপোনালোকৰ বাবে ইজি হৈ পৰিব সো আহক এই ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ইনফৰমেশন দিলো আপোনালোকে যদি কোনোবাই অনলাইন ক্লাছৰ জৰিয়তে স্পোকেন ইংলিশ শিকিব বিচাৰে তেতিয়া হলে ভিডিঅ'টোৰ ডেসক্ৰিপচন বক্সত থকা নাম্বাৰটো বা আপোনালোকে স্ক্ৰিনত ওলাই থকা নাম্বাৰটো যোগাযোগ কৰি আপোনালোকে কোৰ্স ডিটেইলছ বা এডমিশন ডিটেইলছৰ বিষয়ে জানিব পাৰিব সো আহক এই ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে চাও আমি প্ৰিপজিশন ফৰ আমি কোনবোৰ বাক্যত ব্যৱহাৰ কৰো প্ৰিপজিশন ফৰৰ দ্বাৰা আমি এটা সময়ৰ কথা বুজাবলৈ যাও কিন্তু সেই সময়টো কোনো নিৰ্দিষ্টকৈ উল্লেখ নাথাকে বা সেই সময়টোৰ কথা কোনো পইণ্ট আউট কৰা নাথাকে আপোনালোকে এই সকলোখিনি বুজিবলৈ যাওঁতে এই এক্সাম্পল কেটা ভালদৰে চাব লাগিব ইয়াৰ প্ৰত্যেকটো এক্সাম্পলত মই বেলেগ বেলেগ ধৰণৰ টাইম ফ্ৰেমৰ কথা উল্লেখ কৰিছো গতিকে সকলোখিনি বুজি পাবলৈ যাওঁতে আপোনালোকে ইয়াত থকা প্ৰত্যেকটো এক্সাম্পল ধ্যান দি স্কিপ নকৰাকৈ চাব লাগিব তেতিয়া হলে আপোনালোকে প্ৰত্যেকটো টাইম ফ্ৰেমৰ বিষয়ে জানিব পাৰিব সো আহক এতিয়া এক্সাম্পল কেটা চাও প্ৰথম এক্সাম্পলটো চাও প্ৰথম এক্সাম্পলটো কি কৈছে হি হ্যাজ বিন লিভিং देयर ফৰ এ while He has been living there for a while. For a while. A while মানে কি? কিছু সময়ৰ বাবে হি তাত আছিলে। যথেষ্ট দিনৰ বাবে নাছিলে ধৰক 2 দিন 4 দিন 5 দিন 10 দিনৰ বাবে আছিলে কিছু সময়ৰ বাবে আছিলে বুলি কওঁতে আমি for a while ইউজ কৰিলো। এই বাক্যটোত কোনো নিৰ্দিষ্ট টাইমৰ কথা উল্লেখ কৰা নাই যদি বাক্যটোত নিৰ্দিষ্ট টাইমৰ কথা উল্লেখ নাথাকে তেনে ক্ষেত্ৰত আমি for ইউজ কৰিম সো আমি সেইভাবে এই বাক্যটোত for a while ইউজ কৰিলো হয়তো আপোনালোকে এটা নিশ্চয় বুজি পালে for আমি a while ৰ আগতো ইউজ কৰো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she has been teaching for a long time she has been teaching তাই পঢ়াই আছে তাই পঢ়াই আছে কিমান সময় বাবে for a long time মানে কি বহু দিন ধৰি তাই পঢ়াই আছে for a long time আমি কোনো নিৰ্দিষ্ট টাইমৰ কথা নকলো আমি কলো যে বহু দিন ধৰি তাই পঢ়াই আছে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো যে she has been teaching for a long time এই long time এটা টাইম ফ্ৰেম হয় আমি কোনো নিৰ্দিষ্ট সময়ৰ কথা কোৱা নাই তেনে ক্ষেত্ৰত আমি for ইউজ কৰিলো এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে he has been working in that company for a years sorry মই year বুলি কৈছো years হ'ব so for a years মানে বহু বছৰ ধৰি হি তাত কাম কৰি আছে for a years মানে হল বহু বছৰ ধৰি so আমি বহু বছৰ বুলি কলো কোনো নিৰ্দিষ্ট সময়ৰ কথা নকলো তেনে ক্ষেত্ৰত আমি for প্ৰিপজিশন ইউজ কৰিলো so আপোনালোকে এই তিনটা টাইম ফ্ৰেমৰ বিষয়ে হয়তো নিশ্চয় গম পালে যিকোনো এক্সামত যদি আপোনালোকক এনে ধৰণৰ টাইম ফ্ৰেম দিয়ে তেনে ক্ষেত্ৰত আপোনালোকে for প্ৰিপজিশন ইউজ কৰিব এটা চাওক নেক্সট এক্সাম্পলটো কৈছে I will go to Mumbai for 10 days আমি for ইউজ কৰিলো I will go to Mumbai for 10 days মই 10 দিনৰ কাৰণে মুম্বাইলৈ যাম আমি কোনো নিৰ্দিষ্ট সময়ৰ কথা কোৱা নাই মই ইমান তাৰিখৰ পৰা মুম্বাইত থাকিম বা মই ইমান তাৰিখৰ পৰা ইমান তাৰিখলৈ মুম্বাইত থাকিম কোনো নিৰ্দিষ্ট সময়ৰ কথা কোৱা নাই তেনে ক্ষেত্ৰত আমি for 10 days বুলিহে আমি ক'ব লাগিব এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে I was there for half an hour মই আধা ঘণ্টাৰ বাবে তাত আছিলো আমি কোনো নিৰ্দিষ্ট সময়ৰ কথা কোৱা নাই যে মই কৈছো যে মই আধা ঘণ্টাৰ বাবে তাত আছিলো তেনে ক্ষেত্ৰত আমি বাক্যটো কলো I was there for half an hour এনে ধৰণে আমি যেতিয়া কোনো নিৰ্দিষ্ট টাইমৰ কথা নকম কিছুমান টাইম ফ্ৰেমে থাকিব তেনে ক্ষেত্ৰত আমি for প্ৰিপজিশন ইউজ কৰিম মনত ৰাখিব যেতিয়া টাইম ফ্ৰেম থাকিব তেনে ক্ষেত্ৰত আমি for প্ৰিপজিশন ইউজ কৰিম এটা চাও আমি সিন্স কেনে ধৰণে ব্যৱহাৰ কৰিম আমি যেতিয়া কোনো এটা বাক্যত সিন্স ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত সেই বাক্যটোত নিৰ্দিষ্ট কিছুমান টাইম ফ্ৰেম থাকিব লাগিব এক্সাক্ট সনে থাকিব লাগিব এক্সাক্ট তাৰিখেই থাকিব লাগিব এনে কথা নহয় আমি যেতিয়া কোনো এটা নিৰ্দিষ্ট টাইমৰ কথা পাম তেনে ক্ষেত্ৰত আমি সিন্স প্ৰিপজিশন ইউজ কৰিম কেনে ধৰণৰ টাইম ফ্ৰেম আপোনালোকে এই এক্সাম্পল কেটা চালে গম পাব ইয়াতো মই প্ৰত্যেকটো এক্সাম্পলত বিভিন্ন ধৰণৰ টাইম ফ্ৰেম ইনক্লুড কৰিবলৈ যত্ন কৰিছো সো আহক এতিয়া এক্সাম্পলখিনি চাই লওঁ আপোনালোকে হয়তো নিশ্চয় জানে যে since 2019 since 2021 এনে ধৰণে আমি বাক্যবোৰত
কওঁ সেই তেনে ধৰণৰ সন বা সময় থাকিলে আমি সদায় since preposition ইউজ কৰোঁ সেই পইণ্টটো আপোনালোকে মনত ৰাখি ল'ব she has been studying since 6 o'clock she has been studying since 6 o'clock তাই 6 বজাৰ পৰা পঢ়ি আছে নিৰ্দিষ্ট সময়ৰ কথা ক'লে এটা একুৰেট টাইম এটা মই আপোনালোকৰ বাবে দিলো সো since সেইভাবে আমি একুৰেট টাইম থকাৰ বাবে আমি since preposition এই বাক্যটোত ইউজ কৰিলো এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে it has been raining since Monday it has been raining বৰষুণ দি আছে কেতিয়াৰ পৰা সোমবাৰৰ পৰা একেৰাহে বৰষুণ দি আছে তেনে ক্ষেত্ৰত আমি since ব্যৱহাৰ কৰিলো আমি ক'লো যে it has been raining since Monday যেতিয়া সোমবাৰৰ পৰা একেৰাহে বৰষুণ দি আছে বুলি কওঁ তেনে ক্ষেত্ৰত আমি since ইউজ কৰিব লাগিব এতিয়া চাওক এনে কিছুমান ওয়াৰ্ড পাও যেনে 6 o'clock 7 o'clock Monday Tuesday এনে ধৰণে পাব পাৰে বা since morning since evening আমি মৰ্নিং ইভিনিং কোনো নিৰ্দিষ্ট টাইম বা কোনো এটা নিৰ্দিষ্ট সনৰ কথা ক'লে আমি since preposition ইউজ কৰোঁ এতিয়া চাওক ইয়াৰ পিছৰ কেটা এক্সাম্পলটো কি কৈছে I have been teaching English online since pandemic started since pandemic started বুলি ক'লো I have been teaching English online since pandemic started pandemic start হোৱাৰ পাছৰ পৰাই মই ইংলিশ অনলাইনত শিকাই আছো অনলাইন ইংলিশ শিকাই আছো সো তেনে ক্ষেত্ৰত আমি since ইউজ কৰিলো আমি pandemic started pandemic এটা নিৰ্দিষ্ট সময়ত ষ্টাৰ্ট হৈছিলে গতিকে এই পেন্ডামিক স্টাৰ্টেড টু কোনো এটা নিৰ্দিষ্ট টাইমক দেখুৱাই দিয়া নাই যদিও আমি বুজিব লাগিব যে পেন্ডামিক স্টাৰ্ট হোৱাৰ সময়ৰ পৰাই মই অনলাইন ইংলিশ ক্লাস ষ্টাৰ্ট কৰিছিলো সো তেনে ক্ষেত্ৰত আমি since preposition ইউজ কৰিলো পেন্ডামিকো এটা নিৰ্দিষ্ট সময়ত ষ্টাৰ্ট হৈছিলে সো এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে he has been working there since ইয়াত আছে চাওক since ইউজ কৰিলো since ইউজ কৰাৰ পিছত আমি কলো end of the last year যোৱা বছৰ শেষ হোৱাৰ সময়ৰ পৰাই he has been working there he তাত কাম কৰি আছে যোৱা বছৰ শেষ হোৱাৰ ফালৰ পৰাই he তাত কাম আৰম্ভ কৰিলে আৰু এতিয়াও কৰি আছে he has been working there since end of the last year যোৱা বছৰ যেতিয়া শেষ হৈছিল মানে জানুৱাৰী মাহ মানৰ পৰা ডিসেম্বৰ মাহ মানৰ পৰা হি তাত কাম কৰা আৰম্ভ কৰিছিল সো তেনে ক্ষেত্ৰত আমি বাক্যটো কলো he has been working there since end of the last year যোৱা বছৰ শেষৰ ফালৰ পৰা হি কাম কৰা আৰম্ভ কৰিছিল এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে I have been learning English since January আমি যেতিয়া কোনো এটা নিৰ্দিষ্ট সময়ৰ কথা কলো জানুৱাৰী মাহটো এটা নিৰ্দিষ্ট সময় সো তেনে ক্ষেত্ৰত আমি since January কলো আমি কলো যে I have been learning English মই ইংৰাজী শিকি আছো since জানুৱাৰীৰ পৰা শিকি আছো জানুৱাৰী হল এটা নিৰ্দিষ্ট সময় মানডে হল নিৰ্দিষ্ট সময় 6টা বজাত নিৰ্দিষ্ট সময় 7টা বজাত নিৰ্দিষ্ট সময় 1971 নিৰ্দিষ্ট সময় 1947 নিৰ্দিষ্ট সময় এনে নিৰ্দিষ্ট সময়বোৰৰ আগত আমি since preposition ইউজ কৰিম আৰু এই এক্সাম্পল কেইটাত মই দুটা টাইম ফ্ৰেমৰ কথা কলো এটা কলো end of the last year আৰু অন্য এটা কলো যে since pandemic started এনে ধৰণৰ টাইম ফ্ৰেমও আপোনালোকে পাব পাৰে এনে ধৰণৰ টাইম ফ্ৰেমৰ আগতো আপোনালোকে since preposition ইউজ কৰিব লাগিব আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে since আৰু for আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰো যদিহে এই ভিডিওটোৰ পৰা since আৰু for ৰ বিষয়ে সকলোখিনি কথা জানিব পাৰিলে তেতিয়াহলে প্লিজ এই ভিডিওটো আপোনাৰ লগতে আপোনাৰ ফ্ৰেন্ড সাৰ্কেল সকলোৰে মাজত ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে সকলোৱে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে বুজিব পাৰে আৰু যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে কোনটো প্ৰিপজিশনৰ বিষয়ে জানিব বিচাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি ল'ব যাতে মই যেতিয়া ইংলিশ লাৰ্নিংৰ এনে ধৰণৰ ভিডিও আপলোড দিম আপোনালোকে লগে লগে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও